পুয়ার হাহি সেসা বতাহ যাখে দরদি হৃদয়র খবর আনে। প্রকৃতি হয়ে পড়ছে এক জীবন্ত কবিতা, মূল শৈশব যৌবন আর প্রৌরক্তর চির চিনাকি হোলার জাং জোনর পহরে মায়াময় করেছে জানর কুলু কুলু রবে বই থাকা পানিব জানটোর ভগা বাহর দলংখন বহি প্রকৃতির প্রাণ চঞ্চল রূপ চাইছো মই। হঠাৎ কিছু বিমূর্ত ধারণা আর বিমূর্ত আশায় মোর হিয়াত কম্পন তুলিলে, কম্পন সৃষ্ট আবেগে মূর্ত আশা রূপ লই গলে জুন্ত এবার চুই চাব পরা হলে জন্তুর কিছু পোহর মূল করে লোক পড়া হলে বর ভাল লাগিলে। এনে আশার চাকুয়াত কক বকাই ঘুরব ধরেছো মই জীবন জোড়া যন্ত্রণার আর কাপড় বিচারি। মোর কানর কাহত কারবার অস্ফুট স্বর ভয়ে ভয়ে সুধিল মই কোন মই এরা তুমি মোর নাম আশা। মানুষের জীবনের স্তব্ধহীন গতিময় রথর সারথি হয়ে মানুষের জীবন রথ ময় টানো অহর্নিশে পথ পড়ালয় প্রকৃতির শ্রেষ্ঠতম সন্তান তুমি বিমর্ষ কিয় শরতর স্নিগ্ধ পোহরে আলোকিত নিহার এই মুক্ত আকাশ প্রকৃতির মহাময়ী রূপে দীপ্তমান এই সুন্দর পৃথিবী তোমার ভাল লগা নাই? পৃথিবী আকাশ বতাহে তোমাক তো বহুত দিছে। মই কলো হে আশা সঁচা পৃথিবী আকাশ বতাহে মোক বহুত দিছে, মোক জীবন দিছে, দিছে মোক খেতি অপ মূলত ডুম আর তেজ রূপ দিছে রস দিছে দিছে গুণ কিন্তু কিন্তু এইবোরেই জানো সকলো তেনেহলে আরনো তোমাক কি লাগে? আশাই সুধিলে। মই কলো মোক এমুখা প্রেম লাগে সঁচার কাঠিরে সজা মোক এমুখা প্রেম লাগে মোক এখন সুখর নদী লাগে যত মন গলে মই সাঁতুরি নাদুরি দুঃখ নামর যন্ত্রণা সোপা যোগ এরাই দি এরাই পেলাই থই আহিব পারো মোক এফাসে মর্যাদা লাগে লাগে মোক এত পোলা সম্ভ্রম মোক খ্যাতি লাগে লাগে মোক প্রশংসার একুরিমান দুলি মোক ক্ষমতা লাগে বহুত ক্ষমতা উঠ বহ বলে বলে পৃথিবী উঠ বহ করার ক্ষমতা মোক লাগে পর্বত সমান এক ধনর ভান্ডার
যিহেৰে মই মানুহ ভঙাৰ, মানৱতা ভঙাৰ, সমাজ ভঙাৰ এক নতুন যন্ত্ৰ সাজিব পাৰোঁ। আশাই ক'লে, তোমাৰ আশা পোহৰৰ দৰে সীমাহীন, এন্ধাৰৰ দৰে পংক্তি। তুমি ইমানবোৰ আশা এৰা যিবোৰ আশাই মানুহ ভাঙে, যিবোৰ আশাই মানৱতা ভাঙে, যিবোৰ আশাই সমাজ ভাঙে, যিবোৰ আশাই পৃথিৱী ভাঙে, সেইবোৰ আশাৰ পকীঘৰ বান্ধি দুখৰ বোজা তুমি আৰু নাবান্ধিবা পিঠিত, আৰু নাবান্ধিবা, আৰু নাবান্ধিবা পিঠিত। মানুহ, মাটি, তেজ, ঘাঁহৰ পথাৰ, মানুহ, মাটি, তেজ, ঘাঁহৰ পথাৰ, চহাই পেলোৱা চন পৰা এই মানুহ মাটি, তীখাৰ নিমজ ফালেৰে ভাল ভাল কৰা উদং ৰদৰ তপক পথাৰ, দেহ দিহি মন বোকা মাটি খুচকি সিঁচি দিয়া ধান, কলহৰ কাণেৰে পানী ঢালা খৰাং মাটিত, কলহৰ কাণেৰে পানী ঢালা খৰাং মাটিত, ন থৈ পানীৰে ভৰি পৰক চিৰাল চিতাচিত চোতৰ শুকান মাটি, পানী আনা, পানী আনা, ভাঙা নদী নলা খাল বিল, ধূলি কৰি মাটি কঠীয়া ভৰা, ভূঁইতলিৰ একা চিকা লেৰুৱা মাটি, কুন্দৰাত কি ৰুবা, আহু শালীৰ হেঁতৰ পৰা বাওঁ আমনা উদ্ধব্ধ, চহাই পেলোৱা, চহাই পেলোৱা মানুহ, মাটি, তেজ, ঘামৰ পথাৰখন, চহাই পেলোৱা, চহাই পেলোৱা। আজি ধুমুহাৰ নিশা অভিহাৰ বিভোৰ, পৰাণ সখা বন্ধুহে মোৰ, আজি ধুমুহাৰ নিশা অভিহাৰ বিভোৰ, পৰাণ সখা বন্ধুহে মোৰ, আকাশে কান্দে হতাশ বিভোৰ, নাই যে নিদ্ৰা চকুত মোৰ, নাই যে নিদ্ৰা চকুত মোৰ, খোলা দুৱাৰ দেখি প্ৰিয়তম দৃষ্টিৰ যে মোৰ নপৰে ওৰ, পৰাণ সখা বন্ধুহে মোৰ, বাহিৰত একো দেখাই নাপাওঁ, তোমাৰ পথ ক'ত ভাবিছ, সুদূৰ কোনো নদীৰ পাৰত, গহন কোনো বনৰ আঁৰত, গভীৰ কোনো অন্ধকাৰত ৰৈছা তুমি অন্তৰত, বাহিৰত একোৱেই দেখাই নাপাওঁ, তোমাৰ পথ ক'ত ভাবিছ, আজি ধুমুহাৰ নিশা অভিহাৰৰ বিভোৰ, পৰাণ সখা বন্ধু যে মোৰ, নাই যে নিদ্ৰা দুচকুত মোৰ, নাই যে নিদ্ৰা দুচকুত মোৰ, নাই যে নিদ্ৰা দুচকুত মোৰ। গীতাঞ্জলি ভট্টাচাৰ্যক ধন্যবাদ জ্ঞাপন কৰিলোঁ। আনন্দৰাম বৰুৱাৰ ঘৰত যথেষ্ট তথ্যপাতি উদ্ঘাটনেৰে পৰিপুষ্ট হৈ ঈশান বৰুৱাই আনন্দৰাম বৰুৱাৰ ঘৰত এখন কিতাপ ৰচনা কৰিছে। প্ৰথমখন লিখিছিল সূৰ্য কুমাৰ ভূঞা ডাঙৰীয়াই, দ্বিতীয়খন লিখিছিল সংস্কৃত পণ্ডিত মুকুন্দ মাধৱ শৰ্মাদেৱে, আৰু তৃতীয়খন লিখিছিল ঈশান বৰুৱাই। আনন্দৰাম বৰুৱাক কলিকতা বিশ্ববিদ্যালয়ত ফেলোশ্বিপ প্ৰদান কৰিছিল। ফেলোশ্বিপ প্ৰদান কৰা সকলো মণিকে বিশ্ববিদ্যালয় গেলেৰীত ফটো আছে।
কেৱল আনন্দৰাম বৰুৱাদেৱৰ ফটোত নাছিল। ইশান বৰুৱাৰ অনুৰোধত আনন্দৰাম বৰুৱা ইনষ্টিটিউট অফ লিংগুইষ্টিক কৰ্তৃপক্ষই যোগাযোগ কৰা কলিকতা বিশ্ববিদ্যালয়ে আনন্দৰাম বৰুৱাৰ ফটোগ্ৰাফ ৰাখিবলৈ সন্মতি প্ৰদান কৰিলে। শিৱসাগৰ চহৰত থকা আনন্দৰাম বৰুৱা উদ্যানখনক সুন্দৰকৈ ৰখাৰ লগতে উদ্যানখনৰ ছাইনবোৰ্ডখন ডাঙৰকৈ আৰু ৰাইজে দেখাকৈ আনন্দৰাম বৰুৱা উদ্যান বুলি লিখি দিবলৈ শিৱসাগৰৰ ডেপুটি কমিশ্যনাৰ ডাঙৰীয়ে অনুৰোধ কৰি কামটো কৰিবলৈ তৎপৰতা আগবাঢ়িছিল। এনেদৰে বহু সামাজিক কামৰ লগত জড়িত হৈ আছিল ঈশান বৰুৱা ডাঙৰীয়া। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰলৈ আমি যদি যাওঁ, আমি ক'ৰবাত ঈশান বৰুৱা ডাঙৰীয়া বিচাৰি পাওঁ। এইবাৰ আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ অপৰ্ণা দত্ত চৌধুৰী। অপৰ্ণা দত্ত চৌধুৰী পৰাগদেৱ চৌধুৰীৰ কবিতা উৰণি ল'বলৈ নিশিকা বিয়াই সেই কবিতাটি আবৃত্তি কৰিব।